নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি নতুনকৈ মুকলি হোৱা প্ৰাইভেট জবৰ আপডেটসমূহ আপোনালোকৰ কাৰণে লৈ আহিছো গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব তো এটা এক নম্বৰ প্ৰাইভেট জব ফ্ৰেছাৰ এণ্ড এক্সপিৰিয়েন্স টিচাৰ ৰিকুৱেষ্ট ফৰ সাবফলিং স্কুল বিজয়নগৰ এণ্ড গোৰেল ব্ৰাঞ্চ তো এই পোষ্টটো বিজয়নগৰৰ ফালৰ পৰা মুকলি কৰা হৈছে ইয়াতে ফ্ৰেছাৰ আৰু এক্সপিৰিয়েন্স সকলোৱে আবেদন কৰিব পাৰিব পোষ্টটো মুকলি কৰা হৈছে শিক্ষকতা বিভাগত এডুকেশ্যনেল কোৱালিফিকেশ্যন গ্ৰেজুৱেট বিচাৰিছে গ্ৰেজুৱেট যোনসকলে গ্ৰেজুৱেট কৰা কেণ্ডিডেট তেওঁলোকে পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব স্যালাৰি 10000 টকা প্ৰতি মাহে দিয়া হ'ব ইচ্ছুক প্ৰাৰ্থীসকলে এটা WhatsApp নম্বৰ দিয়া হৈছে তাতে আপোনালোকৰ CV খন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব তো যোনসকলে পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড কোনোবা যদি টিচাৰ কৰিব বিচাৰে ইয়াতে যোনটো নম্বৰ দিয়া হৈছে তাতে আপোনালোকৰ CV খন সেন্ড কৰি দিব সেকেন্ড পোষ্টটো হৈছে আৰ্জেন্টলি ৰিকোয়াৰ্ড পোষ্ট সোশিয়েল সায়েন্স টিচাৰ সোশিয়েল সায়েন্স পঢ়াব পৰাকৈ শিক্ষক বিচৰা হৈছে এডুকেশ্যনেল কোৱালিফিকেশ্যন BEd সকলে প্ৰিফেৰেবল পাই যাব স্যালাৰি স্টাৰ্ট আপোনালোকৰ 15000 টকাকৈ দিব প্ৰথমতে যেতিয়া আপোনালোকে জয়েনিং কৰিব তেতিয়া আপোনালোকক 15000 টকাকৈ স্যালাৰি দিয়া হ'ব প্লাস ফুড এণ্ড লোডিং ফি ফৰ আউটসাইডাৰ তো বাহিৰৰ যোনসকল কেণ্ডিডেট তেওঁলোকে খোৱা আৰু থকাটো ফ্ৰী পাই যাব ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে ৰিজিউমখন সেন্ড কৰি দিব কন্টেক্ট নম্বৰ দিয়া হৈছে আপোনালোকে যদি এই পোষ্টৰ বিষয়ে কিবা জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ বিষয়ে গোটেইখিনি ভালদৰে জানি ল'ব পাৰিব সো এখিনতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো এটা লাইক কৰি দিব ইয়াৰ পিছৰে 3 নম্বৰ পোষ্টটো হৈছে আৰ্জেন্টলি ৰিকোয়াৰ্ড PR পাৰসন ফৰ NGO তো এটা NGO ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে এডুকেশ্যনেল কোৱালিফিকেশ্যন মাষ্ট প্ৰপ'জেছ BA MA ইন কমিউনিকেশ্যন MBA বিচৰা হৈছে তো ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ CV খন সেন্ড কৰি দিব পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু দুটা কন্টেক্ট নম্বৰ দিয়া হৈছে যদি আপোনালোকে পোষ্টটোৰ বিষয়ে কিবা জানিব বিচাৰে নম্বৰ দুটা যোগাযোগ কৰি পোষ্টটোৰ বিষয়ে গোটেইখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ কাৰণে দৰমহা কিমান দিয়া হ'ব কামটো ক'ত কৰিব লাগিব এই সকলোবোৰ আপোনালোকে তলত যোন দুটা নম্বৰ দিয়া হৈছে নম্বৰ দুটাৰ কন্টেক্ট কৰি গোটেইখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ পিছৰে 4 নম্বৰ পোষ্টটো হৈছে ৰিকোয়াৰ্ড কম্পিউটাৰ টিচাৰ ফৰ CEC দেৰগাঁও চেণ্টাৰ দেৰগাঁও CEC চেণ্টাৰ ফালৰ পৰা কম্পিউটাৰ টিচাৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ CV খন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব কোনোবা যদি কম্পিউটাৰ টিচাৰ কৰিব বিচাৰে এই পোষ্টটোত আবেদন কৰিব বিচাৰে আৰু এটা কন্টেক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টটোৰ বিষয়ে গোটেইখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ কাৰণে দৰমহা কিমান দিয়া হ'ব কেনেকুৱা কি কাম কৰিব লাগিব সকলোবোৰ এই নম্বৰটো যোগাযোগ কৰি আপোনালোকে পোষ্টটোৰ বিষয়ে জানিব পাৰিব ইয়াৰ পিছৰে 5 নম্বৰ পোষ্টটো হৈছে উই আৰ লুকিং ফৰ এন অফিচ এছিষ্টেণ্ট অন সাইট ফৰ গুৱাহাটীতে আপোনালোকৰ অফিচ এছিষ্টেণ্টৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচৰা হৈছে লগতে এক্সপিৰিয়েন্স বিচাৰিছে টেক সাৰ্ভে ফৰ এ ৰিয়েল টাইম অনলাইন ট্ৰেকিং ডাটাবেছৰ ওপৰত তো যদি আপোনালোকে পোষ্টটোৰ কাৰণে আবেদন কৰে ইয়াৰ ওপৰত আপোনালোকৰ নলেজ থাকিব লাগিব ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ CV খন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছৰে 6 নম্বৰ পোষ্টটো হৈছে সাবচিটি ইন্টাৰনেশ্যনেল আৰ্জেন্টলি ৰিকোয়াৰ্ড পোষ্টটো মুকলি কৰা হৈছে মেডিকেল ৰিপ্ৰেজেন্টেটিভ MRO বিভাগত জব লোকেশনটো হৈছে আসাম অল ডিস্ট্ৰিক্ট ওয়াইজ তো অসমৰ সকলো ডিস্ট্ৰিক্টতে এই পোষ্টটো মুকলি কৰা হৈছে এডুকেশ্যনেল কোৱালিফিকেশ্যন হায়াৰ সেকেন্ডাৰী পাস কৰিলে আপোনালোকে পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব তেতে যোনসকলে 12 পাস কৰিলে তেওঁলোকে পোষ্টটোৰ কাৰণে আবেদন কৰি দিব পাৰিব কন্টেক্ট নম্বৰ দিয়া হৈছে নম্বৰ দুটাত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব ভালকে পোষ্টটোৰ বিষয়ে জানিব পাৰিব আৰু এই নম্বৰকেইটা যোগাযোগ কৰি ইয়াতে আপোনালোকক কিমান টকা দৰমহা দিয়া হ'ব সকলোবোৰ নম্বৰটো যোগাযোগ কৰি জানিব পাৰিব ইয়াৰ পিছৰে 7 নম্বৰ পোষ্টটো হৈছে আৰ্জেন্টলি ৰিকুৱেৰ্ড ফৰ এ 4-star হোটেল ইন গুৱাহাটী তো গুৱাহাটী এটা 4-star হোটেলৰ ফালৰ পৰা এই পোষ্টসমূহ মুকলি কৰা হৈছে ইয়াতে বহুকেইটা পোষ্ট মুকলি কৰিছে এক নম্বৰতে সেলছ মেনেজাৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে ইয়াৰ কাৰণে আপোনালোকে গ্ৰেজুৱেট বা ডিপ্লোমা সকলে আবেদন কৰিব পাৰিব তাৰ পিছতে হৈছে বি সেকেন্ড পোষ্টটো সেলছ এক্সিকিউটিভ ইয়াৰ কাৰণে গ্ৰেজুৱেট বিচৰা হৈছে
3 নম্বৰ পোষ্টটো হৈছে ফ্ৰণ্ট অফিচ এক্সিকিউটিভ ইয়াৰ কাৰণে আপোনালোকে গ্ৰেজুৱেটৰ পৰা হায়াৰ ছেকেণ্ডেৰী পাছ মেট্ৰিক পাছলৈকে আবেদন কৰিব পাৰিব তাৰ পিছৰ পোষ্টটো হৈছে সিকিউৰিটি গাৰ্ডৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী পাছ মেট্ৰিক পাছ আৰু 8 পাছ সকলে আবেদন কৰিব পাৰিব তাৰ পিছতে হৈছে আপোনালোকৰ কুম ড্ৰাইভাৰ তো ড্ৰাইভিংৰ কাৰণে ড্ৰাইভাৰ পোষ্ট মুকলি কৰা হৈছে তো ইয়াৰ কাৰণে আপোনালোকৰ ড্ৰাইভিং লাইসেন্স থাকিব লাগিব ভ্যালিড আৰু ইয়াৰ লগতে হায়াৰ ছেকেণ্ডেৰী পাছ গ্ৰেজুৱেট সকলে আবেদন কৰিব পাৰিব তাৰ পিছৰ পোষ্টটো হৈছে হাউস কিপিং এক্সিকিউটিভ তো ইয়াৰ কাৰণে 8 পাছ বা 10 পাছ হলে আবেদন কৰিব পাৰিব ইছুক প্ৰাৰ্থী সকলে ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ ৰিজিউম বা সিভি সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব ইয়াতে বহুকেইটা ভাল পোষ্ট মুকলি কৰা হৈছে যদি কোনোবা হোটেলৰ পোষ্ট বিচাৰি আছে হোটেলত কাম কৰিব বিচাৰে তো এই পোষ্টসমূহৰ ভিতৰত যদি কোনোবা এটা পোষ্ট এপ্লাই কৰিব বিচাৰে ইয়াতে দিয়া এই ইমেইল আইডিত আপোনালোকৰ সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি সকলোখিনি পোষ্টৰ বিষয়ে ভালদৰে জানি লব পাৰিব কোনটো পোষ্টৰ কাৰণে কেনেকুৱা কি শিক্ষা অৰ্হতা লাগিব বা কেনেকুৱা কি হ'ব লাগিব মই কৈ দিছো তে আপোনালোকে যদি জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰি সুধিব পাৰিব আৰু ইয়াৰ লগতে দৰমহা কিমান দিয়া হ'ব কোনটো পোষ্টৰ কাৰণে সকলোখিনি নম্বৰটো যোগাযোগ কৰি আপোনালোকে এই পোষ্টৰ বিষয়ে জানি ল'ব পাৰিব ইয়াৰ পিছৰ 8 নম্বৰ পোষ্টটো হৈছে উই আৰ ইণ্ডিয়াছ লিডিং ইণ্ডিপেণ্ডেণ্ট প্ৰভাইডাৰ অফ মিছন ক্ৰিটিকেল ডাটা এণ্ড কমিউনিকেশ্যন ৰিকোয়াৰ্ড দুটা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো হৈছে টেকনিক্যাল ষ্ট'ৰ কিপাৰ যোনটো মেল সকলে অকল আবেদন কৰিব পাৰিব ইয়াৰ পিছতে সেকেন্ড পোষ্টটো হৈছে ৰিপেয়াৰিং টেকনিচিয়ান যোনটো ফিমেল সকলে আবেদন কৰিব পাৰিব এডুকেশনাল কোৱালিফিকেশন ডিপ্লোমা ইন ইলেক্ট্ৰনিক্সৰ পৰা ডিপ্লোমা কৰা বিচাৰিছে ইয়াৰ লগতে টেলিকমিউনিকেশ্যন অৰ ডিপ্লোমা ইন হাৰ্ডৱেৰ এণ্ড নেটৱৰ্কিং ইয়াৰ পৰা ডিপ্লোমা কৰা ক্যান্ডিডেট বিচৰা হৈছে কন্টাক্ট নম্বৰ দিয়া হৈছে তিনটা আপোনালোকে নম্বৰ কেইটা যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব আৰু পোষ্টৰ বিষয়ে যদি আৰু কিবা জানিব বিচাৰে সকলোখিনি নম্বৰ কেইটা যোগাযোগ কৰি জানি ল'ব পাৰিব ইয়াৰ পিছৰ শেষৰ যোনটো 9 নম্বৰ পোষ্টটো হৈছে আৰ্জেন্টলি ৰিকোয়াৰ্ড এক্সপেৰিয়েন্স ক্যান্ডিডেট ইয়াতে বিচৰা হৈছে পোষ্টটো মুকলি কৰিছে ইন্টাৰনেল অডিটৰ আৰু টেলি একাউন্টেন্ট তো দুটা বিভাগত পোষ্ট মুকলি কৰা হৈছে নলেজ বিচৰা হৈছে জিএসটি টিডিএস টিসিএস ইনকাম ট্যাক্স ROC আৰু এটসেট্ৰা তো এইখিনিৰ ওপৰত আপোনালোকৰ নলেজ বিচৰা হৈছে এক্সপেৰিয়েন্স মিনিমাম 3 বছৰ এক্সপেৰিয়েন্স একাউন্টৰ ওপৰত কাম কৰা বিচৰা হৈছে স্যালাৰি 25000 টকা দৰমহা দিয়া হ'ব ইয়াৰ লগতে বাকি বহুতো বেনিফিট পাই যাব ইছুক প্ৰাৰ্থী সকলে ইয়াতে এটা WhatsApp নম্বৰ দিয়া হৈছে তাতে আপোনালোকৰ ৰিজিউম সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু পোষ্টৰ বিষয়ে যদি কিবা জানিব বিচাৰে বা কিবা আপোনালোকৰ কোৱেশ্চন আছে নম্বৰটোত যোগাযোগ কৰি সকলোখিনি সুধি ল'ব পাৰিব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লহা প্ৰাইভেট জবৰ আপডেট আপোনালোকে পোষ্টসমূহ এপ্লাই কৰাৰ পূৰ্বে কোনো ধৰণৰ এপ্লিকেশন ফিজ দিব নালাগে ফ্ৰী কে এপ্লাই কৰিব পাৰিব আজি এই ভিডিওটো ইমানে আছিল ভিডিওটো চাই যদি ভাল পায় ভিডিওটো এটা লাইক কৰি দিব চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'বলৈ একেবাৰে নেপাহৰিব এনে ধৰণৰ নতুন জবৰ আপডেটৰ নটিফিকেশনবোৰ পাই থাকিবৰ কাৰণে আৰু এই জবসমূহ আপোনালোকে এপ্লাই কৰাৰ আগত তাতে কন্টাক্ট নম্বৰ ডিটেইলছ সকলোবোৰ দিয়া হৈছে কন্টাক্ট কৰি ভালদৰে জবটোৰ বিষয়ে জানি ল'ব ফোন কৰি কিবা দি সুধিব লগা আছে সকলোখিনি সুধি বুজি ল'ব আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চোৱাৰ বাবে ধন্যবাদ